আজিৰ 10টা প্ৰশ্নৰ প্ৰথম প্ৰশ্নটো হৈছে ভাৰতৰ বৰ্তমান এটৰ্নি জেনেৰেল কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি নম্বৰটো কে কে বেণুগোপাল। 2017 চনৰ 30 জুন তাৰিখে তেতিয়াৰ ভাৰতৰ ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জীদেৱে তেখেতক নিযুক্তি দিছিলে। বৰ্তমান তেখেতৰ কাৰ্যকাল পুনৰ এবছৰৰ কাৰণে ভাৰতৰ বৰ্তমান মহামহিম ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ ডাঙৰীয়াই বৃদ্ধি কৰিছে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো বি কে কে বেণুগোপাল। 2 নম্বৰ প্ৰশ্নটো হৈছে হামাৰা ঘৰ হামাৰা বিদ্যালয় আঁচনিখন কোন ৰাজ্যত আৰম্ভ কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশ চৰকাৰে বৰ্তমান মহামাৰীৰ সময়ছোৱাত অনলাইন শিক্ষাৰ বাবে হামাৰা ঘৰ হামাৰা বিদ্যালয় আঁচনিখন আৰম্ভ কৰিছে। এই আঁচনিৰ জৰিয়তে প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে সামৰি লোৱা হ'ব আৰু এই আঁচনিৰ জৰিয়তে যি শিক্ষা প্ৰদান কৰা হ'ব সেয়া প্ৰায় বিদ্যালয়ৰ দৰেই প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছে। আৰু এই আঁচনিৰ জৰিয়তে সহবিদ্যায়তনিক শিক্ষাও প্ৰদান কৰা হ'ব আৰু প্ৰত্যেক দিনাখনে পাঠদান আৰম্ভ হোৱাৰ সময়ত বিদ্যালয়ৰ দৰে ঘৰত এটা বেল বজোৱাৰ ব্যৱস্থা কৰিব। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো চি মধ্যপ্ৰদেশ। 3 নম্বৰ প্ৰশ্নটো হৈছে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ যোজনাৰ অধীনত কৰোণা মহামাৰীৰ সময়ত কি যোগান ধৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো বি 5 কেজি চাউল অথবা ঘেঁহু আৰু 1 কেজি দালিজাতীয় সামগ্ৰী প্ৰদান কৰা হৈছে। আৰু এই আঁচনি দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকসকলৰ বাবে প্ৰদান কৰা হৈছে আৰু এই আঁচনি 9 নৱেম্বৰ মাহলৈকে বাহাল থাকিব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱে ঘোষণা কৰিছে। 4 নম্বৰ প্ৰশ্নটো হৈছে কিমান নং অনুচ্ছেদ মতে ভাৰতৰ এটৰ্নি জেনেৰেল নিযুক্তি দিয়া হয়? ইয়াৰ শুদ্ধটোতো চি 76(1). এটৰ্নি জেনেৰেল মানে হৈছে ভাৰতৰ সৰ্বোচ্চ আইন বিষয়া আৰু তেখেতক ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে আৰু এই এটৰ্নি জেনেৰেলৰ নিযুক্তিৰ বাবে অৰ্হতা প্ৰায় সুপ্ৰিম কোৰ্টৰ ন্যায়াধীশৰ দৰে একেই আৰু তেখেতে ভাৰত চৰকাৰৰ বিভিন্ন ন্যায়সংগত কাম কাজত মতামত উপদেশ প্ৰদান কৰে। গতিকে ইয়াৰ শুদ্ধটো চি 76(1). 5 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতত বন মহোৎসৱ সপ্তাহ কেতিয়া পালন কৰা হয়? ইয়াৰ শুদ্ধটোতো বি জুলাই প্ৰথম সপ্তাহত। বৰ্তমান 1 জুলাইৰ পৰা 7 জুলাইলৈকে এই বন মহোৎসৱ সপ্তাহ চলি আছে। 1950 চনৰ পৰা এই বন মহোৎসৱ সপ্তাহ আৰম্ভ হৈছে আৰু এই সময়ছোৱাত বিভিন্ন মূল্যৱান উদ্ভিদ ৰোপণ কৰা হয়। 6 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতীয় তৈল নিগমৰ বৰ্তমান অধ্যক্ষ কোন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এই নম্বৰটো শ্ৰীকান্ত মাধৱ বৈদ্য। 1959 চনত স্থাপিত ইণ্ডিয়ান অইল কৰ্পৰেচনৰ মুখ্য কাৰ্যালয় হৈছে নতুন দিল্লী আৰু ইয়াৰ পূৰ্বে ইণ্ডিয়ান অইল কৰ্পৰেচনৰ অধ্যক্ষ আছিল সঞ্জীৱ সিং। 7 নম্বৰ প্ৰশ্নটো হৈছে হৰ ঘৰ জল আঁচনিৰ উদ্দেশ্য কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে প্ৰত্যেক ঘৰ মানুহক পাইপৰ জৰিয়তে পানী যোগান ধৰা। 8 নম্বৰ প্ৰশ্নটো হৈছে মিজো শান্তি চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 30 জুন 1986 চন। মিজো নেশ্যনেল ফ্ৰণ্ট আৰু ভাৰত চৰকাৰৰ মাজত 30 জুন 1986 চনত মিজো শান্তি চুক্তি স্বাক্ষৰিত হৈছিলে। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো এই। 9 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতত মানৱ শৰীৰত পৰীক্ষণৰ বাবে অনুমোদন দিয়া কোভিড-19ৰ ভেকচিনটোৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি কোভাক্সিন ভেকচিন। ভাৰত বায়'টেক নামৰ হায়দৰাবাদত থকা এটা অনুষ্ঠানে ভাৰতৰ ড্ৰাগছ কণ্ট্ৰলাৰ জেনেৰেল অফ ইণ্ডিয়াৰ পৰা এই ভেকচিনটো ট্ৰায়েলৰ বাবে অনুমোদন লাভ কৰিছে। 10 নম্বৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰথমখন লাইকেন উদ্যান ক'ত নিৰ্মাণ কৰা হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো চি উত্তৰাখণ্ড। লাইকেন হৈছে ভেঁকুৰ আৰু শেলাইৰ লগ লাগি সৃষ্টি এবিধ উদ্ভিদজাতীয় বস্তু আৰু এই লাইকেনে পৰিৱেশৰ যিটো প্ৰদূষণত লাইকেন জীয়াই থাকিব নোৱাৰে আৰু ই পৰিৱেশৰ অৱনতিৰ এটা ইংগিত দিয়ে যাক কোৱা হয় বায়' ইণ্ডিকেটৰ বুলি। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো চি। আজিৰ প্ৰশ্ন এইকেইটা আছিলে। প্ৰশ্নকেইটা ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ধন্যবাদ।